নমস্কার, এই মুহূর্তে অসমবাসী ৰাইজক দিবলৈ লৈছে এটা ডাঙৰ খবৰ, কিয়নো আজি হৈছে 10 অক্টোবৰ। লাখ লাখ মানুহৰ একাউণ্টত সোমাব কেইবাটাও চৰকাৰী আঁচনিৰ টকা। কোনকেইটা আঁচনিৰ টকা একাউণ্ট যোগে সোমাই যাব সম্পূৰ্ণকৈ জানক। 10 অক্টোবৰ বেংক মানি ট্ৰেন্সফাৰ 2023। অসম চৰকাৰে 2023 চনৰ অক্টোবৰ মাহত আৰম্ভ কৰিব অৰুণোদয় 2.0। হয় বন্ধু বান্ধৱসকল, আপোনালোকে সকলোৱে জানে যিসকল ব্যক্তিৰ অৰুণোদয় 2.0 লিষ্টত নামটো অন্তৰ্ভুক্ত হৈ আছে তেনে ক্ষেত্ৰতো কিন্তু আপোনালোকে টকাটো লাভ কৰিব। 27.61 লাখ হিতাধিকাৰীক সামৰি ল'ব। প্ৰায় 27.61 লাখ হিতাধিকাৰীক সামৰি লোৱাৰ পৰিকল্পনাৰে 2023 চনৰ অক্টোবৰ মাহত ৰাজ্য চৰকাৰে অৰুণোদয় 2.0 আৰম্ভ কৰিব। হয় বন্ধু বান্ধৱসকল, 27.61 লাখ হিতাধিকাৰীক সামৰি লোৱাৰ পৰিকল্পনাৰ 2023 চনৰ অক্টোবৰ মাহত ৰাজ্য চৰকাৰে আৰম্ভ কৰিব অৰুণোদয় 2.0। আৰু ই হৈছে অৰুণোদয় আঁচনিৰ সংশোধিত ৰূপ। আৰু অৰুণোদয়ৰ নিয়ম অনুসৰি চৰকাৰে প্ৰতি মাহৰ 10 তাৰিখে DBT ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ মোটত। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে সকলোৱে জানে 10 তাৰিখটো হৈছে পেঞ্চন আৰু অৰুণোদয়ৰ দিন। আৰু 10 তাৰিখে DBTৰ সহায়ত অথবা ডাইৰেক্ট বেনিফিট ট্ৰেন্সফাৰ মোটৰ হিতাধিকাৰীক ধন প্ৰদান কৰে। বন্ধু বান্ধৱীসকল, যদি আপোনালোকে এতিয়ালৈকে DBTটো লিংক কৰা নাই তেনে ক্ষেত্ৰত, যদি আপোনালোকে 10 তাৰিখে টকাটো লাভ কৰিছিলে তেনে ক্ষেত্ৰত, আপোনালোকে যদি DBT লিংক কৰা নাই তেনে ক্ষেত্ৰত কিন্তু এইবাৰ আপোনালোকে টকাটো নাপাব। কিয়নো আপোনালোকে সকলোৱে জানে বৰ্তমান কিন্তু DBTৰ সহায়ত টকাটো চৰকাৰে প্ৰদান কৰে। আৰু DBT মানে কি বহুত মানুহে নাজানে। যদি আপোনালোকে আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক কৰিছে তেনে ক্ষেত্ৰত হ'ল আপোনালোকে DBTটো লিংক হৈছে। আৰু যদি আপুনি আধাৰ কাৰ্ডৰ লগত বেংক একাউণ্টটো লিংক কৰা নাই তেনে ক্ষেত্ৰত কিন্তু আপোনালোকৰ DBTটো লিংক হোৱা নাই তেনে ক্ষেত্ৰত আপুনি নিশ্চয় জানিলে। তাৰপিছত দিয়া আছে চৰকাৰে 2023 চনৰ 10 অক্টোবৰত DBT মোটৰ জৰিয়তে প্ৰথমটো অৰুণোদয় 2.0 পে'মেণ্ট কৰাৰ পৰিকল্পনা কৰিছে। হয় বন্ধু বান্ধৱীসকল, আৰু চৰকাৰে কিন্তু আন এটা ডাঙৰ ঘোষণা কৰিছে, যদি আপোনালোকৰ অৰুণোদয় 2.0 লিষ্টত নামটো অন্তৰ্ভুক্ত হৈছে তেনে ক্ষেত্ৰতে কিন্তু টকাটো প্ৰদান কৰাৰ এটা নতুনকৈ পৰিকল্পনা কৰিছে বুলি কোৱা হৈছে। আৰু তেতিয়াহে বিত্তীয় মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই 2020-21 বৰ্ষৰ বাজেট ভাষণ অষ্টদশ মুকতা উন্নয়নমালাৰ ভিতৰত অগ্ৰণী মণি বুলি অভিহিত। হয় বন্ধু বান্ধৱীসকল, আৰু যেতিয়া 2020-21 চনত মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা আছিলে বিত্তীয় মন্ত্ৰী, আৰু তেতিয়া কিন্তু অৰুণোদয় আৰম্ভ কৰা হৈছিলে আৰু অৰুণোদয় আঁচনিখনৰ কথা ঘোষণা কৰে ৰাজ্যৰ 2021 চনৰ বিধানসভা। চ' বন্ধু বান্ধৱীসকল, এইখিনি জনাতকৈ নজনাই ভাল, কিয়নো আপোনালোকে এইখিনি জানে কেতিয়াৰ পৰা আৰম্ভ হৈছিলে আৰু সম্পূৰ্ণকৈ কিন্তু এইখিনি দি আছে। আৰু লগতে ইয়াত আপোনালোকে কোৱা হৈছে হিতাধিকাৰীৰ বাবে 1250 টকা যোৱা বছৰ হিতাধিকাৰীৰ তালিকাৰ পৰ্যালোচনাত আৰ্থিক অৱস্থা উন্নয়ন হোৱা হিতাধিকাৰীৰ উপৰিও অযোগ্য হিতাধিকাৰীৰ ধন পৰিহৰে। হয় বন্ধু বান্ধৱীসকল, আপোনালোক সকলোৱে জানে আগতে কিন্তু চৰকাৰে আপোনালোকক প্ৰদান কৰা হৈছিলে 38 টকা, আৰু তাৰপিছত টকাটো বৃদ্ধি পাই পাই এতিয়া কিন্তু আপোনালোকে লাভ কৰিব 1250 টকাকৈ। আৰু চৰকাৰে আন এটা ঘোষণা কৰিছে যে অহা বছৰত আকৌ কিন্তু 2024ৰ পৰা চৰকাৰে কিন্তু 1400 টকালৈকে বৃদ্ধি কৰিব বুলি এটা ডাঙৰ খবৰ প্ৰদান কৰিছে। লগতে কেইটামান আঁচনিৰ টকা আপোনালোকৰ বেংক একাউণ্টত সোমাব সম্পূৰ্ণকৈ জানক। ইয়াতে দি আছে সম্পৰ্কে চাওক, টকাৰ ওপৰত ব্যয় কৰিব লাগিব। আৰু লগতে অৰুণোদয় 2.0ৰ অধীনত সামৰি লোৱা হিতাধিকাৰীসকলে হৈছে 18 বছৰৰ ওপৰৰ মহিলা, লগতে হিজৰা দিব্যাংগজন আৰু দীনদয়াল দিব্যাংগজন পেঞ্চন আঁচনি আৰু ইন্দিৰা মেৰী, লগতে আপোনালোকৰ পেঞ্চন অৰুণোদয় এইকেইটা আঁচনিৰ টকা কিন্তু আপোনালোকৰ বেংক যোগে প্ৰদান কৰিব। হয় বন্ধু বান্ধৱীসকল, আপোনালোকে নিশ্চয় জানিলে 10 তাৰিখত কোনকেইটা আঁচনিৰ টকা সোমাব আৰু কোন কোন ব্যক্তিসকলে টকাটো লাভ কৰিব। যিসকল ব্যক্তি DBT লিংক কৰিছে অকল সেইসকল ব্যক্তিৰ কিন্তু একাউণ্টত টকাটো সোমাই যাব। চ' বন্ধু বান্ধৱীসকল, আজিৰ মূল ভিডিঅ'খনত আপোনালোকে এইখিনি সৰু এটা ইনফৰ্মেশ্যন দিবলগীয়া আছিলে। ভিডিঅ'টি ভাল লাগিলে লাইক কমেণ্ট শ্বেয়াৰ কৰিব, আৰু যদি এতিয়ালৈকে চেনেলটো চাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো চাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। চ' থেংক ইউ ফৰ ৱাচিং ফুল ভিডিঅ'।